ব্রহ্মায়াতি গৌরী জীব যত রাম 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 মায়া হয় জামাজে আশয় ঘুমতি যায় মায়া হয় জামাজে আশয় ঘুমতি যায় রামে তুমি হে সতন্য সনাতন রাম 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 আমি অচেতন নিয়োগ নাথ জগাই আমি অচেতন নিয়োগ নাথ জগাই আমি অচেতন নিয়োগ নাথ জগাই প্রভু অকলে অকলে গভীর চিন্তাত মগ্ন আমি জানো তার কিবা সম্ভেদ পাম প্রভু দেৱঋষি প্রভু এক ভয়ংকৰ বিপদৰ সন্মুখীন হৈ প্রভু ব্ৰহ্মা বিষ্ণুৰ উত্তৰ প্রভু একেবাৰে উপায়হীন হৈ পৰিছোঁ প্রভু দেৱঋষি প্রভু এইমাত্ৰ মহাকাল আহি কৈ গ'ল মহাকাল আহি কি কৈ গ'ল প্ৰভু দেৱঋষি প্রভু এইমাত্ৰ মহাকালে কৈ গ'ল প্রভু মহাপ্ৰলয়ৰ আগজননীৰ কথা নারায়ণে দেৱঋষি প্রভু এই মহাপ্ৰলয়ত হেনো কোনো কতো বাচি নাথাকিব প্রভু অকল দৈত্য অসুৰবিলাক প্ৰভু। ভয়ংকৰ হৈ উঠিব নারায়ণে প্রভু দেৱঋষি এই দৈত্য অসুৰবিলাকক বিনাশ কৰিবৰ বাবে ৰুদ্ৰৰনো কিমান সময়ৰ প্ৰয়োজন হ'ব প্ৰভু দুষ্টকে দমন আৰু সাধু সন্তকে পালন কৰিবই লাগিব জনাৰ্দন দেৱঋষি প্ৰভু আপুনি কথাটো বৰ পাতলকৈ ভাবিছে প্ৰভু
দেৱ ঋষি প্ৰভু ভাবি চাওক প্ৰভু ধ্বংস হৈ যোৱা সৃষ্টি জানো প্ৰভু পুনৰ গঢ় দিয়াটো ইমান সম্ভৱ নিশ্চয় প্ৰভু মহাপ্ৰলয়ত নিশ্চয় এই পৃথিৱীত কোনো বাচি নাথাকিব নহয় দেৱ ঋষি প্ৰভু মহাকালে কৈ গ'ল মহাকালে কি কৈ গ'ল প্ৰভু দেৱ ঋষি প্ৰভু মহাকালে কৈ গ'ল প্ৰভু জম্বুদ্বীপৰ ৰাজা সত্যবধ হেনো প্ৰভু এই মহাপ্ৰলয়ৰ মাজতো বাচি থাকিব নাৰায়ণ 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 শ্ৰীমতী নাৰায়ণ নাৰায়ণ হে নাৰায়ণ নাৰায়ণ প্ৰভু দেৱ ঋষি জম্বুদ্বীপৰ ৰাজা সত্যবধ মহাধাৰ্মিক ৰাজা তেওঁৰ দ্বাৰাইচোন প্ৰভু সৃষ্টি ৰক্ষা কৰিব পৰা হ'ব কিন্তু কেনেকৈ দেৱ ঋষি চলনা কৰিছা নহয় জানো নাৰায়ণে তথাপিতো কৈছো শুনক প্ৰভু মহাপ্ৰলয় সৃষ্টি হোৱাৰ আগতেই জম্বুদ্বীপৰ ৰাজা সত্যব্ৰত কওঁকে সকলোবোৰ প্ৰয়োজনীয় সামগ্ৰী সংগ্ৰহ কৰি ৰাখিবলৈ বেদ বেদান্ত জীৱ জন্তু আদি সংগ্ৰহ কৰি ৰাখিব পাৰিলেই প্ৰভু পুনৰ সৃষ্টি পাতনি মেলিব পাৰিব জনাৰ্দন দেৱ ঋষি প্ৰভু আমিতো তাৰেই পৰিকল্পনা কৰি আছো দেৱ ঋষি প্ৰভু সময়ত এনেদৰে বুদ্ধি ভৰসা দি থাকিবলৈ আপুনি কেতিয়াও নাপাহৰিব বাৰু দেৱ ঋষি প্ৰভু আপুনি এই বাৰ্তা নৰ সমাজক প্ৰদান কৰকগৈ নিশ্চয় প্ৰভু আপোনাৰ আজ্ঞা সৰুগত কৰি সমস্ত বিশ্ব ব্ৰহ্মাণ্ডৰ মাজত প্ৰভু আপোনাৰ গুণানুকীৰ্তনে কৰিবৰ বাবে এই নিঃকিন্নাৰদে সদা প্ৰস্তুত দয়াময় বাৰু হে প্ৰভু দেৱ ঋষি পুনশ্চবাৰে ৰাতুল চৰণ তলতে জনাইছো প্ৰণিপাতে হে দয়াময় জন্মে জন্মান্তৰে ঠাই দিবা যেন ৰাতুল চৰণ তলতে তাকেহে কামনা কৰি সমস্ত জনৰ কল্যাণ পেখি যাওঁ প্ৰভু যাওঁ এবে মই নিজ কৰ্তব্যতে হওঁ অগ্ৰসৰ তথাস্তু শংখ চক্ৰ ধরং বিষ্ণু শ্যামলা পীতবস সমহা কৌস্তুভ উদ্ভাসিত রসিকং বনমালা এ বিভূষিতা বনমালা বিভূষিতা বনমালা বিভূষিতা বনমালা এ বিভূষিতা
মাধৱ ভকত প্ৰাণে বান্ধৱ ভকতেৰে অমিয়া দিয়া ভকতেৰে অমিয়া দিয়া বিপদে সম্পদে লওঁ তোমাৰ নামে বিপদে সম্পদে তোমার বিপদে সম্পদে লওঁ তোমাৰ নামে বিপদে সম্পদে তোমার বা দয়াৰু দয়া দয়াৰু দয়া হৰি ৰাম ৰাম হৰি ৰাম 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 হে হৰি ৰাম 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 হৰি ৰাম হে ৰাম ৰাম হে ৰাম ৰাম হে ৰাম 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 হে হৰি ৰাম ৰাম ৰাম